হঠাৎ নামি আহিছে পানীৰ ঢল সিয়াঙে ধাৰণ কৰিছে কালৰূপ সিয়াঙৰ জলপৃষ্ঠ বৃদ্ধিৰ লগে লগে বিপদ নামি আহিল নৈপৰীয়া ৰাজ্যলৈ কলাই চাপৰিত আবদ্ধ 19 জন গোৱাল হেলিকপ্টাৰেৰে অভিযান চলাই উদ্ধাৰ কৰিলে প্ৰশাসনে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে এছডিএফ আৰু প্ৰশাসনে অসম অৰুণাচল সীমান্তৱৰ্তী ধেমাজি জিলাৰ চাপৰিত বিৰাজ কৰিছে আতংক অৱচাপৰিত এতিয়াও আবদ্ধ 3000 লোক চাপৰিত খাদ্য সামগ্ৰী প্ৰেৰণ কৰা হৈছে চীনৰ পৰা নামি অহা পানীয়ে প্ৰলয়ৰ সৃষ্টি কৰিব পাৰে বুলি হস্তম হৈ আছে ধেমাজি জিলা প্ৰশাসন পানী কমিছে কমা নাই আতংক পানীৰ পৰিমাণ কিছু পৰিমাণে হ্ৰাস হ'লেও আতংক কিন্তু মাৰ যোৱা নাই নৈপৰীয়া ৰাজ্যৰ মাজত অসম অৰুণাচল সীমান্তৰ পৰা কুশল শইকীয়া আৰু প্ৰাঞ্জিত দলৰ ৰিপৰ্ট প্ৰাগ নিউজ